লোকসভাত ইতিমধ্যে বিজেপি সমর্থিত যিসকল দুটা ৰাইজ আছিল তেওঁলোকৰ মাজত ব্যাপক উত্তাহ আনন্দ দেখা গৈছে। প্ৰতীক্ষা দেখাব ফলাফল আনুষ্ঠানিকভাৱে যথেষ্ট সময় বাকী। তাৰ পূৰ্বে এনেদৰে সকলোৱে আনন্দত মতলীয়া হৈ পৰিছে, কাৰণ শোণিতপুৰ লোকসভা সমষ্টিত যথেষ্ট ভোটত বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্ত আগবঢ়াৰ লগে লগে এনেদৰে ৰাইজৰ মাজত ব্যাপক উৎসাহ আনন্দ দেখা গৈছে। তেওঁলোকে বেণ্ড পাৰ্টি বজাইছে, ঢোল তাল বজাইছে, আপোনাৰ ওচৰলৈ আহিছে, খুব নাচি আছে। এতিয়াও ৰিজাল্টলৈ বহু সময় বাকী, ৰিজাল্টলৈ বহু সময় বাকী থাকিলেও আমাৰ বিজয় নিশ্চিত। আৰু আমি গহপুৰ সমষ্টিৰ পৰাও যথেষ্ট সংখ্যক ভোটত আমাৰ প্ৰাৰ্থীগৰাকীক আমি দিবলৈ সক্ষম হৈছোঁ। আৰু আমাৰ সমষ্টিৰ অন্তৰ্গত বেলেগ সমষ্টি, আমাৰ যিটো শোণিতপুৰ লোকসভা সমষ্টিত এতিয়ালৈকে আমি 73,000তকৈ অধিক ভোটত লিড লৈ আছোঁ। আমাৰ বিজয় নিশ্চিত। আমি আকৌ তৃতীয়বাৰৰ কাৰণে মোদী চৰকাৰক, আমি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক মনাবলৈ সক্ষম হৈছোঁ। ভাৰত মাতা কি জয়! এনেদৰে সকলো আচলতে আনন্দত তেওঁলোক আত্মহাৰা হৈ পৰা পৰিলক্ষিত হৈছে। মই আপোনাৰ ওচৰলৈ আহিছোঁ, খুব ফূৰ্তি কৰি আছে সকলোৱে। নিশ্চয় ইতিমধ্যে আপোনালোকে দেখা পাইছে সকলো ৰাউণ্ডতে আমাৰ মনোনীত প্ৰাৰ্থী ৰঞ্জিত দত্ত ডাঙৰীয়া জয় সাব্যস্ত হৈ আছে। আৰু আমি কাৰ্যকৰ্তা হিচাপে যথেষ্ট সুখী, আৰু এয়া খুব আমাৰ ৰাইজৰ জয়। আৰু পুনৰবাৰ আমাৰ শ্ৰদ্ধা নৰেন্দ্ৰ মোদী ডাঙৰীয়াই প্ৰধানমন্ত্ৰী আসন গ্ৰহণ কৰিবৰ কাৰণে অগ্ৰসৰ হৈছে, আমি অত্যন্ত সুখী। ভাৰত মাতা কি জয়! এনেদৰে উল্লাস কৰিবলৈ তেওঁলোকে আচলতে আৰম্ভ কৰিছে। আপোনাৰ ওচৰলৈ আহিছোঁ, খুব এক সকলোৱে নাচিছে, ফূৰ্তি কৰি আছে। আপোনালোকে দেখিছে যে সমগ্ৰ পৰিৱেশটোৱে দেখিছে বহুত উৎসাহ উদ্যাপন, যিহেতু আমাৰ মানে প্ৰাৰ্থীগৰাকী বিপুল ভোটত যিহেতু আগবাঢ়ি আছে। আৰু ইয়াৰ পিছতে আপুনি দেখিব সমগ্ৰ আমাৰ অসমৰ ভিতৰত আমি গৰ্ব সমষ্টিৰ হায়েষ্ট ভোটত তেওঁক মানে জয়ী কৰাই আমি পুনৰবাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আসনত প্ৰতিষ্ঠা কৰিছোঁ। এনেকৈ আচলতে তেওঁলোকে যথেষ্ট আনন্দ উল্লাস কৰিছে, নাচিছে। এতিয়াও আনুষ্ঠানিক ফলাফললৈ যথেষ্ট সময় বাকী, তথাপিও যথেষ্ট সংখ্যক ভোটত শোণিতপুৰ লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থীগৰাকীয়ে অগ্ৰগতি লাভ কৰি আছে, ৰঞ্জিত দত্তই। আৰু তাৰ পৰিপ্ৰেক্ষিততে এনেদৰে বিজেপিৰ যিসকল সমৰ্থক আছে তেওঁলোকে এনেদৰে আনন্দ ফূৰ্তি কৰা পৰিলক্ষিত হৈছে। বেণ্ড পাৰ্টিৰ তালে তালে তেওঁলোকে আনন্দ উল্লাস কৰিছে। গোটেই পৰিৱেশটো আমি দেখাই আছোঁ এই মুহূৰ্তত। এনেদৰে সকলোৱে আচলতে বিজেপি জিন্দাবাদ ধ্বনি দিছে। আৰু শোণিতপুৰ লোকসভা সমষ্টিত বিজেপি পাৰ্টিগৰাকীয়ে কৈ আছিল যে ৰেকৰ্ড সংখ্যক ভোটত তেওঁ জয়ী হ'ব, আৰু সেই দিশেৰে আচলতে গতি কৰি আছে। আৰু এনেদৰে আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ গহপুৰৰ এয়া পৰিৱেশ। ফলাফল আনুষ্ঠানিকতা হ'বলৈ এতিয়াও যথেষ্ট বাকী আছে, কিন্তু তাৰ পূৰ্বে এনেদৰে সকলো আনন্দত আত্মহাৰা হৈ পৰিছে বিজেপিৰ যিসকল সমৰ্থিত ভোটাৰ ৰাইজ আছে, তেওঁলোকে এনেদৰে আনন্দত আত্মহাৰা কৰা পৰিলক্ষিত হৈছে।